সো এই মিনি ব্লগটো বহুত বহুত স্পেচিয়েল হয় কাৰণ আজি আমি হোল ফেমিলি ফুৰিবলৈ ওলাই আহিছোঁ। এনেকৈ একচুৱেলি আমি খুব কম সময় স্পেণ্ড কৰোঁ, কেতিয়াবা যদি বু নাথাকে কেতিয়াবা আকৌ আমি ব্লেছ ব্লেছিং নিব নোৱাৰোঁ। আজি বিৰাটেই ফূৰ্তি, তাহাঁতৰ ব্লেছি চাওক একদম শুই দিছে, তাইক যে এনেকৈ মানে পেটত মৰম কৰিলে একদম টোপনি গুচি যায়। আৰু ইয়াতে কমেণ্টছত জনাবচোন আপোনালোক কোন কোন ডগ লাভাৰ্ছ হয় বা ডগ পেৰেণ্টছ হয় বা ডগ অ'নাৰ্ছ হয়। আমিতো ডগ পেৰেণ্টছ হয় আৰু খুব ফূৰ্তি কৰিছে তাহাঁতি, আপোনালোকে দেখা পাইছে ইফালে সিফালে দৌৰিছে, লগতে ব্লেছ ব্লেছ ব্লেছে পটিও কৰি ল'লে। আহি থাকোঁতে আমি ডাব নাৰিকল দেখা পালোঁ, যিহেতু বহুত বেছি গৰম পৰিছিলে ন, সেইকাৰণে আমিও খালোঁ, লগতে ব্লেছ ব্লেছিকো খোৱালোঁ। তাহাঁতি নাৰিকল খাই খুব ভাল পায়। আৰু আপোনালোকৰ ঘৰতো যদি ডগি আছে তেতিয়া নাৰিকলৰ পানী বা ডাব নাৰিকলটো খুৱাব পাৰে, যিহেতু বহুত গৰম পৰিছে, আৰাম পাব, খোৱালে পেটটো ঠাণ্ডা লাগিব। আৰু আমি এনেকৈ খানা গাড়ীতে লৈ আহিলোঁ, যিহেতু ব্লেছ ব্লেছি গাড়ীত আছে, আমি এৰি থৈ বেলেগত খাব নোৱাৰোঁ। তাহাঁতৰ বিৰাট পানী পিয়া ধৰিছিলে আৰু বাতিটো নিনিলোঁ, সেইকাৰণে এনেকৈ টেকনিক লগাই তাহাঁতক নাৰিকলতে পানী খুৱাই দিলোঁ, খুব বেছি ভাল লাগে।